উষাই মানে সপোনত এটা মতা দেখিছিল, মতাটো এটা মানে ছবিটো ওহ পাৰিছো ঘূৰাই গ'ল বোলা উৰিব পৰা আছিলে হেল্ল' এভৰিৱান, আপোনালোকক সেইদিনাখন কৈছিলোঁ নহয় আমাক আকৌ নেক্সট ভিডিঅ'ত লগ পাব অগ্নিগড়ত, তেনেহ'লে বলক আমাৰ লগত আপোনালোকে উষা আৰু অনিৰুদ্ধক চাব। সব কুছ দেখেগা তুম ক্যা দেখ রহে হো সব লুলু লুলু আ লুলু লুলু আমি তো অগ্নিগড় অভিমুখে গৈ আছো রে আমি অগ্নিগড় অভিমুখে গৈ আছো এতিয়া অগ্নিগড় লুক ইট লুক ইট ক্যামেরাম্যান ফোকাস করো বরে ডাঙা দন্তজনী আকাশে না দতালজনী আগলৈকে যাই থাকা অ মেম তিনটা বেট হ'ব পাৰিম তিনটা টিকেট দিব এয়া আমি আহিছোঁ অগ্নিগড়লৈকে অঁ দেখাব লাগিব নহ'লে এনেই দিছে নেকি তোৰ জখিনী যদি আমি উষা যদি পাঠশালা আছিল বুলি কওঁ, অনিৰুদ্ধ যদি চেন্নাই আছিল বুলি কওঁ, চেজ কাৰ নাতিনীয়েক আছিলে, অনিৰুদ্ধ শ্ৰীকৃষ্ণ আছিলে, কাৰ নাতিনীয়েক নিজে নাজানো কি নাম সিহঁতৰ ভেকচুম নে কি আছিলে, এনেকে বাপেকৰ নামকেইটা চাইছিলে বিয়া হৈ কিনে পাহৰিলো মই দহকাম ভালকে ক দেই কাহিনী এনেকে ক'লে মানুহে তো শিলগুটি দলিয়াব এই চাই এইবিলাক তেজপুৰৰ বাসিন্দা একো এটা নাজানে তেজপুৰত আহি কেনে আৰু তোমাৰ ফিল কেনেকা
এয়া আমার ডান্স দেখিছে আপোনালোকে একদম গান শুনি রাখিব পারেন নীলাকাশৰ গানটা বাজিছে ন ছোৱালীটো বেলেগ হয় এনে নীলাকাশে গাইছে ঐ মজা আহিছে অকণ কিবা এটা কৈ দিয়া তোমালোকে কেনেকে লাগিছে এটি অগ্নিগড়ত আহি কেনে আচ্ছা আৰু কি কি চাব মন আছে তোমাৰ তেজপুৰত অকে শ্বৰ অফ কৰি দিওঁ হ'লো আমি চাওক জোনা খেলিব গৈ আছে তুমি সৰু বাচ্চা নেকি ফিল্ডটো কোৱা জোনা খেলি ফিল্ড কি পাইছা উষাই মানে সপোনত এটা মতা দেখিছিল মতাটো এতিয়া মানে ছবিটো মনত নাই ন সেইকাৰণে মানে সেই চিত্ৰলেখাক তেতিয়া সপোনৰ কাহিনীটো বুজালে বুজালে তাই আঁকি দিওঁতে তেতিয়া গম পালে আৰু চব কব লাগিব ভাই এবাৰ অকল আধা এটা কথা ক'লে নহ'ব নহয় তেজপুৰ বাসিন্দা কোনসকল তেজপুৰ বাসিন্দা কোনসকল তোমালোক হয়নে নহয় সেইকাৰণে তোমালোকে ক'ব লাগিব অবভিয়াছলি মই ভালকে ডেছক্ৰিপশ্যন নাজানো যিখিনি ক'লে সেইখিনি সঁচাই খালি মানে লিখিত ভাষাত কৈছে আৰু আৰু এতিয়া আমি এতিয়া ক'ত যাই আছো আমি এতিয়া যুদ্ধ হৰ হৰ আমি হৰিহৰ যুদ্ধ যিটো স্পট হয় সেই স্পটলৈকে যাই আছো আমি গৈ আছোঁ যা হৰিহৰ যুদ্ধখন কেনেকৈ লাগিছিলে ক'ত কেনেকৈ কি আছে চব আঁকি থৈ দিছে কাৰ কি কাটিছিলে কাৰ কি ভৰিছিলে দেখা মা এইটো মেইন পইণ্ট আমাৰ কৃষ্ণা চ' লেটছ গ' এইটো ইমান অকণ ইমান অকণমান জেগাত হেৰি এইটো বনাইছে মানে লাগিছিল নে কাজিয়াখন বাৰু এইখন জেগাত লগাই নহয় এইখন চিত্ৰাংকন কৰি থৈছে এইটো বহুত ডাঙৰ খেল আছিল গোটেই তেজপুৰত লাগিছে যুদ্ধখন গোটেই তেজপুৰৰ মানে কোনখিনি জেগাত মেইনলি কোনটো স্পট দিছ পইণ্ট এইটো হয় পইণ্ট কোনখিনি জেগাত এক্সেক্টলি লাগিছে কাজিয়া এক্সেক্ট পইণ্টটো হৈছে অগ্নিগড় ন ইয়াতে হৈছিলে মানে অগ্নিগড় এখিনিকে কয় ন এখিনি মোষ্ট ইম্পৰটেন্ট হেতু কাৰণে সো হেইটোৱে কেনেকে কাক মাৰিছিল হৰি হৈছে আমাৰ বিষ্ণু মহেশ্বৰ আৰু হৰ হৈছে আমাৰ শিৱ বাবা এইটো কি মানুহবিলাক ধৰি আছে ভৰিত নে কি বাৰু নাই এইবিলাক মৰি গৈছিলে ন কিমান যুদ্ধ হৈছিলে এনেকুৱা আৰু আমাৰ হেৰি কি ব্ৰহ্মাই কি ৰখাইছিলে ৰখাইছিলে না এতিয়া ইমান কেনেকা কি হৈছিলে ক্ষুদ্ৰখন চক্ৰত ডিঙি কাটি গৈছিলে কাৰ ডিঙি কাটিছিলে এইটো কাৰ সেইজন আমি এতিয়ালৈকে ধৰা পেলাব পৰা নাই বাট এইটো ডিঙি কাটিছিলে ন কাৰণ বিষ্ণুৱে চক্ৰত এইটো ইয়াতে লিখা আছে যে হৰিহৰ যুদ্ধ মানে এওঁ যেনেকা হৰিহৰ যুদ্ধ কমপ্লিটলি যে ওপৰৰ পৰা আকাশৰ পৰা চাই থাকে আগতে ন এনেকা যে মুভিবিলাকত দেখাই যে গণেশ আছে কাৰ্তিক আছে নাৰদ আছে এনেকা বহুত কিবা কিবি ওপৰৰ ওপৰত যে মানে মুভিত যেনেকে দেখায় আৰু আকাশৰ পৰা চাই থাকে যে স্বৰ্গৰ পৰা চাই থাকে তাত বনাই দিছে এইটো বস্তু বৰমা সেইটোৱে জাষ্ট এটা চিম্পলকে মানে এক্সাম্পল দিছে এনেকুৱা টাইপৰ হৈছিল বুলি কিন্তু হয় জায়গাটো অগ্নিগড়তে এইটো অগ্নিগড়তে হৈছিল কিন্তু খালি জাস্ট মানে পার্কত মানে শোকেস কৰিছে হ্যাঁ ইয়াত মানে উখাক মানে অগ্নিগড় হেৰি কৰি ৰাখিছিল আৰু ডালিমিয়ে পালে তাকে মানে এনেকে যেতিয়া মানে ডালিমিয়ে এই গীতটো গাই দিছে অলপ অলপ গাপনি গাই দিছোন গানটো খুব রাবহতি পরিহি তামুলম কোনখিনি জায়গা অনিৰুদ্ধন জেনে পলে বিয়া পলা অনিৰুদ্ধ মানে এনেকুৱা সাপে দি হেৰি কৰিছে সেইটো মই লাহে লাহেকে কৈছো যে বুজি নাপালো কি কৈছা মই কৈছো যে এই যোনটো এনেকা এই চিটটোতে দেখিছা ন এইটো যোনটো পইণ্টটো মানে যিটো মূৰ্তি বনাই থোৱা আছে একচুৱেলি আঙুলি দেখাই ক'ব নাপায় মই দেখাই দিছো চৰি সেইটো কাৰণে সেইটো মানে যেতিয়া অনিৰুদ্ধ মানে নাক পাখা বুলি কয় মানে সৰ্প দি মানে এনেকে মেৰাই বান্ধি থৈছিলে আৰু উষাৰ দেউতাকে চাগে হ'ব পাৰে আৰু উষাৰ দেউতাকে হ'ব চাগে ইমান ডাঙৰ ৰজা আছিলে বান ৰজা আছিলে চ' প্লিজ এইটো চাই লোৱা আৰু ये क्या है
গন্ধর্ব বিবাহ সপনের মতো দেখিছিল সপনের রাজা আজিকালি পাবল নাই আর লিখা আছে ন চিত্রলেখা অনিরুদ্ধক হরণ কৰিছিলে মানে যেতিয়া শুই আছিলে অনিরুদ্ধ বিছনাৰ সৈতে মানে দাঙি আনি উষাৰ ওচৰলৈ লৈ আনিছিলে চাগে উষা আনি দেখাইছিলে তাৰ ছবিখন মনত আছে নে সপোন দেখা ৰজাজনৰ সতি একে হয়নে নহয় যে সেই তেতিয়া তাইক দেখাবৰ কাৰণে এই কি কৰিলে দাঙি পেলাই বহুত সহায় কৰিছিলে মানে চিত্ৰলেখাই আমি যাই আছো এতিয়া একেবাৰে ওপৰলৈকে যত তেজপুৰৰ পৰা গোটেইখিনি ভিউজ দেখা পায় জংঘল আগত একো দেখা নাপায় এতিয়া কিন্তু আগতে দেখা পাইছিলে নহলেতো আৰু ভালকে দেখা পালে হয় এইবিলাক গছবিলাক কাটি থাকে এইখিনি দেখা পায় হলো তথাপিও ন অকল অকল স্পেশাল পইণ্ট অগ্নিগড়ৰ ইয়াতে কি আছে মানে স্পেশাল পইণ্ট হয় এইটো অগ্নিগড়ৰ আৰু এইটো পূজা কৰিবৰ কাৰণে উষাক হেৰি কৰি দিছিলে আৰু সেই মন্দিৰটো হৈছিলে মহাভৈৰৱ মহাভৈৰৱ আছে অলপ আঁতৰলৈ আছে শুনিছে কিবা কৰিলে কেতিয়া দিব পাৰিব দিৱস লাগিব কৰিলে ইহঁতে কিয় কাজিয়া লাগিছে কিয় চিলিয়া চিলি হৈছিলে কিছুমান লিখি লিখি দিয়ে ফুলৰ টাব এটা আছে বিকি নাই যদিও বিকি আছে আমাৰ লগত তই কি দিছা আজিলৈকে আমাক গৈছো তাই লিখিত ভাষাও কৈছে আৰু ভিডিঅ' আমাৰ এইখিনিয়ে ব্লগটো আকৌ এটা নতুন ব্লগত লগ পাব আৰু চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আশা থাকিলে থেংক ইউ বাই বাই কৈ দিয়া বাই বাই।